ভাৰতত নিৰ্মাণ হ'ব অত্যাধুনিক AK-203 ৰাইফল। লগতে ভাৰতক অত্যাধুনিক যুদ্ধাস্ত্ৰ প্ৰদান কৰিব ৰাছিয়াই। অত্যাধুনিক যুদ্ধাস্ত্ৰৰ বাবে ভাৰত ৰাছিয়াৰ মাজত চুক্তি সম্পন্ন। ভাৰতৰ লাডাখ সীমান্তত অধিক অৱনতি ঘটিছে চীন আৰু ভাৰতৰ সম্পৰ্কৰ। এনে সময়ত চীনৰ আগ্ৰাসন ৰুধিবলৈ ভাৰতে বৃদ্ধি কৰিছে সামৰিক শক্তি। চীনৰ বিৰুদ্ধে মাৰ বাণী থিয় হ'বলৈ এইবাৰ ভাৰতে নিৰ্মাণ কৰিব অত্যাধুনিক যুদ্ধাস্ত্ৰ। ভাৰতে নিজেই নিৰ্মাণ কৰিব অত্যাধুনিক AK-203 ৰাইফল। বৰ্তমান ভাৰতীয় সেনাৰ বাবে প্ৰয়োজন 770,000 ৰাইফল। ইয়াৰে 1,00,000 ৰাইফল ৰাছিয়াৰ পৰা আমদানি কৰিব ভাৰতে। বাকী 670,000 ৰাইফল ভাৰতে নিজেই নিৰ্মাণ কৰিব। ইণ্ডো ৰাছিয়া ৰাইফলছ প্ৰাইভেট লিমিটেডৰ সহযোগত ভাৰতে নিৰ্মাণ কৰিব এই ৰাইফল। যুদ্ধাস্ত্ৰ আমদানিৰ বাবে ইতিমধ্যে ভাৰত আৰু ৰাছিয়াৰ মাজত সম্পন্ন হৈছে এডভান্স AK-47-203 ৰাইফলৰ চুক্তি। উল্লেখ্য, 1996 চনৰ পৰা ভাৰতীয় সেনাই ব্যৱহাৰ কৰি আহিছে ইণ্ডিয়ান স্মল আৰ্ম ছিষ্টেম অৰ্থাৎ ইনছাছ এছল্ট ৰাইফল। ইনছাছ ৰাইফলৰ স্থান ল'ব এই অত্যাধুনিক AK-203 ৰাইফলে। ৰাছিয়াত নিৰ্মিত AK-203 বিশ্বৰ ভিতৰতে এক অন্যতম শক্তিশালী এছল্ট ৰাইফল। প্ৰতিটো ৰাইফলৰ মূল্য $1,100। পাতল আৰু সৰু হোৱাৰ বাবে কঢ়িয়াবলৈ সহজ AK-203। AK-203ত ব্যৱহাৰ হয় 7.62 mm বুলেট। এই ৰাইফলে প্ৰতি মিনিটত শ্বুট কৰিব পাৰে 600টা গুলী বা 1 ছেকেণ্ডত 10টা গুলী। অট'মেটিক বা ছেমি অট'মেটিক দুই ধৰণে চলাব পাৰি এই ৰাইফল। সম্পূৰ্ণ লোডেড এই ৰাইফলৰ ওজন 4 কিলোগ্ৰাম। চীনৰ সৈতে বৰ্ধিত সংঘাতৰ প্ৰতি লক্ষ্য ৰাখি শীঘ্ৰেই অত্যাধুনিক যুদ্ধাস্ত্ৰ প্ৰদানৰ বাবে ৰাছিয়াক হেঁচা প্ৰয়োগ কৰিছে ভাৰতে। চীনৰ সৈতে সীমান্তত ভাৰতৰ মুকলি সংঘাতৰ মাজতে 4-দিনীয়া ভ্ৰমণসূচীৰে ৰাছিয়াত উপস্থিত হৈছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। ৰাছিয়াৰ প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতে মস্কোত অনুষ্ঠিত এক বৈঠকত পূৰ্বে নিৰ্ধাৰিত সময়সূচীৰ পূৰ্বে ভাৰতক S-400 ক্ষেপণাস্ত্ৰ প্ৰতিৰোধ ব্যৱস্থাৰ লগতে অত্যাধুনিক AK-203 ৰাইফল শীঘ্ৰেই ভাৰতক যোগান ধৰিবলৈ হেঁচা প্ৰয়োগ কৰিছে ভাৰতে। ইণ্টাৰনেশ্যনেল ডেস্ক, ঈশান নিউজ।